লোকসভা নির্বাচনৰ পূৰ্বে তৎপৰতা বৃদ্ধি কংগ্ৰেছৰ নতুন দিল্লীত এপিচিচিৰ সভাপতি ভূপেন বৰা এআইচিচিৰ সাধাৰণ সম্পাদক কে চি বেণুগোপালক সাক্ষাৎ ভূপেন বৰাৰ 15টা ৰাজনৈতিক দলৰ বিৰোধী ঐক্য মঞ্চৰ আহ্বান বুজা পৰাক লৈ আলোচনা আৰু শীঘ্ৰে দিল্লীত আলোচনাৰ অন্ত চূড়ান্ত সিদ্ধান্ত লোৱা হ'ব দিল্লীত এই মন্তব্য সভাপতি ভূপেন বৰাৰ আমাৰ দেশজুৰি যেনেকে 26টা দলে ইণ্ডিয়া এলায়েন্স কৰিছে আমি অসমতো 15টা বিৰোধী ৰাজনৈতিক দল একত্ৰিত হৈ বিভিন্ন সাংগঠনিক ৰাজনৈতিক কামকাজ কৰি আছো আৰু সেই 15টা দলক লৈ আমি কি ধৰণে চিন্তা চৰ্চা কৰিছো সেই কথাখিনিও তেখেতক কৈছো আৰু আমি যে ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলৰ পৰা আবেদন লৈছো 20 তাৰিখে আমি পলিটিকেল এফেয়াৰ্ছ কমিটি মিটিং দিছো গতিকে আমাক যিখিনি তেখেতসকলৰ ইনষ্ট্ৰাকশ্যন আছিলে তাৰ এটা পৰ্যায়লৈকে আমি ফলো কৰিছোঁ পৰৱৰ্তী আৰু আমি কি ধৰণে আগবাঢ়িম এই গোটেই ক্ষেত্ৰতে আমাৰ জেনেৰেল ছেক্ৰেটাৰী তেখেত অৰ্গেনাইজেশ্যন কে চি বেণুগোপাল ডাঙৰীয়া তেখেতৰ পৰা দিহা পৰামৰ্শ লৈছোঁ আমাৰ ৰিপৰ্টখিনিও ছাবমিট কৰিছোঁ চাওক ছিট শ্বেয়াৰিঙৰ চূড়ান্ত সিদ্ধান্তটো দিল্লীত হ'ব দিল্লীত হ'ব আমাৰ লগত 4টা আঞ্চলিক দল আছে সেই আঞ্চলিক দলকেইটাৰ ক্ষেত্ৰত আমি যি আলোচনা কৰিছোঁ সেইখিনি আজি মই বেণুগোপাল ডাঙৰীয়াক জনাইছোঁ কালি মই জিতেন্দ্ৰ সিং ডাঙৰীয়াক জনাইছোঁ বাকী ৰাষ্ট্ৰীয় যিখিনি দল আছে সেইখিনি দলটো ইণ্ডিয়া এলায়েন্সতো আছে গতিকে ইণ্ডিয়া এলায়েন্সত থকা দলখিনিয়ে আমি অসমতো এটা পৰ্যায়ত আলোচনা কৰিম কিন্তু কেন্দ্ৰীয় নেতৃত্ব প্ৰতিটো দলৰে দিল্লীত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব আজি মই আসনখন কৈ নিব নোৱাৰোঁ কৈ দিলে এটা বিভ্ৰান্তি সৃষ্টি হ'ব আমি 14খনতে এপ্লিকেশ্যন লৈছোঁ কিন্তু 14খনত লোৱাৰ লগতে আমি নোটিছখনত এই কথাটো লিখি দিছোঁ স্পষ্টকৈ যে আমি যিকেইটা ছিট আমি এলায়েন্সক এৰি দিম তাত আমি প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলৰ বাচুলটো আমি ঘূৰাই দিম